মানে আমি ছাঙৰ পথ ছাং দিবলৈ কিবা কৰি আছো আৰু বাচ্চা সৰু বাচ্চা আছে তেওঁলোকৰ অসুবিধা হৈছে ইয়াতে হাই যে অহা নাই কিয়ালৈ মানে গৈছে আৰু এইফালৰ দিগি দাহিৰ দিগি ইফালৰ দিগি অহা নাই কিয়ালৈ খোৱা পানী কি কৰিছে পৰীক্ষা চলি আছিল তাৰপিছত পানী পুৰা স্কুলত ডুবি গৈছিল মানে এতিয়া বন্ধ হৈছে কঠীয়াবিলাক মৰি গৈছে চৰকাৰ অনুৰোধ কৰিছোঁ মানে আমাৰ ইয়াতে সাহাৰ্য লাগে আৰু চলি পলি ধৰ ফল অলপ অসুবিধা হৈছে পানী দি পকাভাঙি পৰা গাঁৱৰ সাততলা নদীয়ে আমাৰ তাৰমানে বানপানী এটা ডুবি আছোঁ বৰ্তমান মাখালি ভাঙি গৈছে তাত আমি কোনো চৰকাৰৰ পৰা সাহাৰ্য পোৱা নাই আৰু কালি যোৱাকালি ডি চি ছাৰ আহিছিল আহি কৈছিল কি আমাৰ ইয়াতে ধৰ বানপানী উঠা ঠাইবিলাকৰ সকলোতে সাহাৰ্য বিতৰণ কৰিম বুলি কৈছিল তেওঁ বৰ্তমান এতিয়ালৈ আমাৰ একো ধৰ আয়োজন কৰা নাই বানপানী ক'ত ক'ত উঠিছে বানপানী আমাৰ গোটাই সৈতে উঠিছে ইয়াতে ঘৰে দুৱাৰে পাতত এয়া ডুবি আছে পাতত কিমানমান পানী এতিয়া আপোনালোকৰ পাতত এতিয়া আমাৰ আঁঠুৰ ওপৰত আছে ভাত বনাই খাব পৰা নাই বিধায়কে খবৰ লৈছে নাই তেওঁ বৰ্তমান খবৰ অহা নাই বাৰু আমাৰ ইয়াতে সিফালে দাহি ফালে গৈছিল বাৰু কালি